কয়লাক লৈ তিনিচুকীয়াত দুই খৈদৰ মাজত সংঘাত, দুজন বিধায়কৰ মাজত প্ৰচণ্ড সংঘাত, কাৰণ চোৰাং কয়লাৰ ৰমৰমীয়া বেহাত এতিয়া বিজেপিৰ দুই বিধায়ক লুটুৰি পুতুৰি। পাটকাই পাহাৰৰ বুকু ধ্বংস কৰি চোৰাং কয়লাৰ জৰিয়তে কুটিৰ ঘৰত টকা দুই বিধায়ক ভাস্কৰ শৰ্মা আৰু সুৰেণ ফুকনৰ। মাৰ্ঘেৰিটাত অব্যাহত আছে অবৈধ চোৰাং কয়লাৰ ৰমৰমীয়া বেহা। এই কয়লা চিণ্ডিকেটৰ মূল মাষ্টাৰ বিধায়ক ভাস্কৰ শৰ্মা। অভিযোগ অনুসৰি বিধায়ক সুৰেণ ফুকনেও চলাইছে কয়লাৰ চিণ্ডিকেট। দুয়োটা পাৰ্টিৰ মাজত হোৱা সংঘাতৰ পিছতেই পোহৰলৈ আহিছে কয়লাৰ কলা বেহাৰ কথা। দুদিন পূৰ্বে ভাস্কৰ শৰ্মা বাহিনীৰ কয়লা ভৰ্তি গাড়ী ঘূৰাই পঠাইছিল বিধায়ক সুৰেণ ফুকনৰ একাংশ লোকে। প্ৰত্যক্ষদৰ্শীৰ মতে বন্দুকধাৰী একাংশ যুৱকে কৰিছিল এই কাম। কয়লা ভৰ্তি বাহনসমূহ বিলাসী বাহনেৰে বিধায়ক ভাস্কৰ শৰ্মা বাহিনীয়ে পাৰ কৰোৱাৰ চেষ্টা চলাইছিল। ইফালে বিধায়ক অখিল গগৈ আনিছে আন এক ভয়ংকৰ অভিযোগ। তিনিচুকীয়াত যে ব্যাপক ৰূপত কয়লাৰ চিণ্ডিকেট আৰু কয়লাৰ অবৈধ খনন চলি আছে, এইটো 100% খাটাং। সেই কথা কোৱাৰ কাৰণে মোৰ ওপৰত এতিয়া 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰা হৈছে, 100 কোটি টকা। সেইকাৰণে মোক আকৌ NRIৰ জৰিয়তে আকৌ গ্ৰেপ্তাৰ কৰিব খোজা হৈছিলে। অবৈধ কয়লা খননৰ বিৰুদ্ধে মাত মাতিলেও কেৰেপ নকৰে বিধায়ক ভাস্কৰ শৰ্মাই। খনন কৰি থকা হৈছে কয়লা, আৰু সেইটো কংগ্ৰেছ দিনতো চলিছিলে, বিজেপি দিনতো চলিছিলে, কোনো ব্যতিক্ৰম নাই। আৰু আচলতে এটা কথা স্পষ্ট হৈছে যে এই চৰকাৰবিলাকে, ৰুলিং পাৰ্টিবিলাকে বা চৰকাৰবিলাকে এইটো কেতিয়াও বন্ধ নকৰে, কাৰণ এইটো যদি বন্ধ কৰা হয় তেতিয়াহ'লে কি হ'ব, তেওঁলোকৰ চৰকাৰখনৰ ধলং পলং হৈ যায়। বিধায়ক সুৰেণ ফুকন বাহিনীয়ে কয়লাৰ গাড়ী ঘূৰাই পঠোৱাৰ পিছতেই বিধায়ক ভাস্কৰ শৰ্মাই গুণ্ডা বাহিনীলৈ নিশা কয়লাৰ গাড়ী পাৰ কৰাইছিল। লিডু কয়লাৰ খনিৰ পৰা বোলে ট্ৰাকে ট্ৰাকে অবৈধ কয়লা আহিছে আৰু মই নিজে ঘূৰাই পঠাইছোঁ, ধনৰ লালসাপ এইবিলাক কোৱা হৈছে, এইটো ভিত্তিহীন কথা। ইতিমধ্যেই মুখ খুলিছে বিধায়ক সুৰেণ ফুকনে। মুখ্যমন্ত্ৰীয়ে কয়লাৰ অবৈধ খননৰ ওপৰত কঠোৰ নিৰ্দেশ দিছে ঠিকেই, কিন্তু তেওঁৰে দুই সতীৰ্থই এতিয়া উজনিত চলাইছে ৰাজত্ব। ব্যৱস্থা কিয় লোৱা নাই সেয়া ৰহস্যৰ আৱৰ্তত। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ আৰু তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।